BTS নহলেও কথা নাই BTSৰ হগত্ৰিয় সানিধ্যই যথেষ্ট হয় ঠিকই বুজিছে বিশ্বজুৰি যুৱসমৰ চকুৰ মনিছৰ BTSৰ বাবে এইবেলি বিশেষ গুৰুত্ব লাভ কৰিছে তামুলপুৰলৈ খোখো খেল সমাৰোহত অংশ গ্ৰহণ কৰিবলৈ অহা দক্ষিণ কোৰিয়াৰ দলটোৱে কেৱল তামুলপুৰেই নহয় ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা যুৱক যুৱতী ঢাপলি মেলিছে খোখো খেল চাবলৈ লক্ষ্য এটাই BTSক লগ নাপালে নাই অন্তত BTSৰ দেখৰ মানুহকে লগ কৰিব শাৰীৰিক অবয়বৰ ক্ষেত্ৰতো দেখা যায় মিল ইয়াত যিটো চাউথ কোৰিয়ান টিম এটা গ্ৰুপ এটা আহিছে ইয়াতে খোখো খেলিবলৈ ডাইৰেক্টলি BTS গ্ৰুপটোক ইয়াত দেখা নাই সেয়েহে এওঁলোকৰ যিটো খোখো টিমৰ যিটো হেৰি চাউথ কোৰিয়ান গ্ৰুপ তেওঁলোকক চাবলৈ ইয়াত আমাৰ দৰ্শকসকলে আহিছে উল্লেখযোগ্য যে সমগ্ৰ বিশ্বতে BTS নামৰ এই সংগীতৰ বেণ্ডটো সম্প্ৰতি জনপ্ৰিয়তাৰ শীৰ্ষত এসময়ৰ ইগলছ আৰু বিটলছ গ্ৰুপৰ দৰেই জনপ্ৰিয় হৈ পৰা এই BTSক লৈ অসমৰ যুৱচামৰ মাজতো অতি হেঁপাহ দেখিবলৈ পোৱা যায় তামুলপুৰৰ পৰা মনোহৰ ৰাজপক্ষী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট